answer? Gorob jen ki bata sentar ase. Biya dina kono tar mukhot moy hahi ne dekilu. Kintu kyo? Ki baro paithot pori biyar babe manti hoisil neki. Breaking news? Ki? Gorobe biya batile. Ki? Ohombhob. Gorobe prothom ostobot pelale. Etia tomar pal. Bhoyonok protuttor dia. Ei bu kotha tumi murahot kyo koy asa? Even ময়ো বিচৰা নাছিলো কি এই বিয়াখন পতাব ভুল কৰিছা তুমি গৰবে যিমান ডাঙৰ ভুল কৰিছে সেই সমানে তুমিও ভুল কৰিছা আপুনি প্লিজ মোক সঁচা কথা কওক আসলতে মোর কোনো অ্যাক্সিডেন্ট হওয়া নাছিল সে আমার আত্মহত্যার চেষ্টাহে আছিল কিন্তু কিয় মই এজনী ছোৱালী ভাল পাইছিল In fact, তার লগত বহুত দিন রিলেশনশিপত আছিল কিন্তু তাই এদিন বেলেগ এটা লরার লগত বিয়া হয়ে গুছি গৈছিল মোৰ খুব দুখ লাগিছিল আর মই দুখ সহ্য করব নোৱাৰি আত্মহত্যার চেষ্টা করছিল তারপিছত তই কৈছিলি নহয় জীবনত আর কোনো ছোৱালীকে আপন কৰিব নোৱাৰো বুলি ভগৱানেও হয়তো সেইটোৱে বিচাৰিছে তোর জীবনের প্রথম আর অন্তিম ছোৱালী তাই আছিল সম্রাট তই কি কব বিচারিস মই কৈছিলো নহয় তোক যে তই আত্মহত্যার চেষ্টা করি প্রকৃতির নিয়মের বিরুদ্ধে গলি গতিকে তোক এতিয়া প্রকৃতিয়ে শাস্তি দিছে বলে ধরিল নোৱাৰিবি এক্সিডেন্টত তই তোর পুরুষত্ব হেরুয়ে পেলাইছো আই এম ইম্পোর্টেড মই সন্তান জন্ম দিব পৰা ক্ষমতা হেরুয়ে পেলাইছো আৰু এই মোৰ জীৱনৰ সত্য কেনেকৈ কেনেকৈ ইমান ডাঙৰ কথা এটা আপুনি ঘৰৰ মানুহৰ পৰা লুকুৱাই ৰাখিলে তাই বিয়া হৈ যোৱাৰ পিছত মই বহুত ডিপ্ৰেশ্যনত গুচি গৈছিলোঁ আৰু মনৰ দুখত ঘৰৰ পৰা আঁতৰি আছিলোঁ প্ৰায় এমাহমান আৰু সেই সময়ছোৱাতে মোৰ ঘটনাটো ঘটিছিল
হৈছে। কেইদিনমানৰ পৰা লক্ষ্য কৰি আছো কিবা এটা কথা এইটো কামনি কৰি আছে। কথা একোটো হোৱা নাই মা, তুমি মোৰ কথা অলপ বেছিয়ে চিন্তা কৰি থকা হৈছা। মাৰ যে নক'লেও বুজি পাম সন্তানৰ মনৰ কথা। এটা কাম নকৰ, কিয় তহন দুটা ক'ৰবালৈ ফুৰিবলৈ যা 15 দিনমানৰ কাৰণে, মনটো ভাল লাগিব। এতিয়া নহ'ব মা। কি নহ'ব, বিয়াৰ পাছত হনিমুনততো যাবই লাগিব। মা প্ৰথমে আমি দুই দুইকে অলপ জানি লওঁ, তাৰপিছত এইবোৰ কথা ভাবিম। মা তুমি ইমান চিন্তা কৰি নাথাকিবা, মোৰ একো হোৱা নাই। অফিচিয়েল কিবা সমস্যা এটাত মোৰ অলপ টেনশ্যন হৈ আছে। গুড নাইট। যিমান সোনকালে পৰা তুমি ইয়াৰ পৰা পলাই গুচি যোৱা, নহ'লে কিন্তু বহুত বেয়াকৈ জালত ফচিবা। কেনেকুৱা লাগিছে বাৰু তোৰ নতুন ঘৰখনত? বৰ ভাল লাগিছে, সকলোৱে মোক বৰ মৰম কৰে জানা মা। আৰু গৌৰৱে গৌৰৱৰ লগত তুমি কিয় বিয়া হৈছা? তোমাৰ জীৱনৰ এটা বহুত ডাঙৰ ভুল সিদ্ধান্ত আছিল, বুজিবা বুজিবা তুমি লাহে লাহে। কোনে কৈছে? কোন বাদ দিয়া, যিমান সোনকালে পৰা তুমি ইয়াৰ পৰা পলাই গুচি যোৱা, নহ'লে কিন্তু বহুত বেয়াকৈ জালত ফচিবা। আপুনি কোনে কৈছে বাৰু? তোমাৰ শুভাকাংক্ষী। হেল্ল' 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 মা। পাহাৰী ভালনে তোৰ? অ' মা ভালে আছোঁ।
কেনেকুৱা লাগিছে বাৰু তোৰ নতুন ঘৰখনত? বৰ ভাল লাগিছে, সকলোৱে মোক বৰ মৰম কৰে জানা মা। আৰু গৌৰৱে? তেওঁ ভাল। মা, মোৰ অলপ কাম আছে, মই তোমাক অলপ পাছত ফোন কৰোঁ দেই। চিন্তা নকৰিবা, নতুন ঠাই, নতুন মানুহ, মিলিবলৈ মন বহিবলৈ কেইদিনমান লাগিব দিয়াচোন। কথা পাতিলা? পাতিলো। ভালে আছেনে তাই? নাজানো, মোৰ এনেকুৱা লাগিছে তাই যেন দুখত আছে। তাই মোক কিবা ক'ব বিচাৰিছিল কিন্তু ক'ব পৰা নাই। একো হোৱা নাই দিয়া, তাই আমালৈ মনত পৰিছে যেনেকৈ তোমাৰ তাইলৈ মনত পৰি থাকে। যোৱাকালি তুমি ভাতেই খাব নোৱাৰিলা, তাইৰো সেই একে অৱস্থা হৈছে। চিন্তা নকৰিবা, নতুন ঠাই, নতুন মানুহ, মিলিবলৈ মন বহিবলৈ কেইদিনমান লাগিব দিয়াচোন। সেয়াই হ'ব চাগে, মই মিছাতে কিবা কিবি ভাবি আছিলো। তৎক্ষণাত বেয়া চিন্তাবোৰহে মনলৈ আহে অ। চিৰিয়েলবোৰ চাবলৈ কমাই দিয়া, দেখিবা মনৰ বেয়া ভাৱবোৰ নিজে নিজে আঁতৰি গৈছে। সব কথাতে আপুনি মোৰ এই চিৰিয়েল কেইখনক কিয় মাজলৈ আনে বাৰু?